নমস্কাৰ বন্ধুসকল, ভিডিঅ'ৰ আৰম্ভণিতে আপোনালোক সকলোকে আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ স্বাস্থ্য সম্পৰ্কীয় ভিডিঅ'। এই ভিডিঅ'টিত মই আপোনালোকক জনাম মেলেৰিয়া ৰোগ, ইয়াৰ লক্ষণ আৰু সাৱধানতাৰ বিষয়ে। আশা কৰিছোঁ সকলোৱে ভিডিঅ'টি শেষলৈকে চাব। কিন্তু ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটি ক্ষুদ্ৰ অনুৰোধ। আপোনালোকে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেন্তে ছাবস্ক্রাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক যাতে আমি দিয়া সকলোবোৰ নতুন ভিডিঅ' আপুনি চাব পাৰে। বন্ধুসকল, মেলেৰিয়া ৰোগ হৈছে এটা অতি মাৰাত্মক ৰোগ। মাইকী এন'ফিলিছ মহে কামুৰিলে মেলেৰিয়া ৰোগ হোৱা দেখা যায়। এই ৰোগৰ ফলত জাৰ লাগে আৰু কঁপি কঁপি জ্বৰ উঠে। মেলেৰিয়া ৰোগত আক্ৰান্ত মানুহ এজনক কামোৰা মহে আন এজন নিৰোগী মানুহক যদি কামোৰে তেন্তে মানুহজনৰো মেলেৰিয়া হ'ব পাৰে। এই ৰোগৰ আক্ৰমণে 2-3 দিনৰ মূৰে মূৰে ক্ৰিয়া কৰে আৰু ৰোগীজনক কেইবা ঘণ্টাৰ কাৰণে যন্ত্ৰণা দিয়াৰ পৰিলক্ষিত হয়। বন্ধুসকল, আহকচোন এতিয়া জানো মেলেৰিয়া ৰোগৰ কিছুমান লক্ষণৰ বিষয়ে। নাম্বাৰ 1, মেলেৰিয়া ৰোগীয়ে ঠাণ্ডা অনুভৱ কৰে, মূৰত বিষ অনুভৱ কৰে আৰু কঁপিবলৈ ধৰে। এই কঁপনি 1 ঘণ্টালৈকে থাকিব পাৰে। নাম্বাৰ 2, ৰোগীজনৰ ঠাণ্ডা লগাৰ পিছত জ্বৰ উঠে। ৰোগীজনে অত্যন্ত দুৰ্বল অনুভৱ কৰে আৰু বিভিন্ন প্ৰলাপ বুকিবলৈ ধৰে। নাম্বাৰ 3, অৱশেষত ৰোগীজন ঘামিবলৈ ধৰে আৰু দেহৰ উষ্ণতা হ্ৰাস পাবলৈ ধৰে। কম বেছি পৰিমাণে ৰোগীজনৰ স্বাভাৱিক অৱস্থালৈ ঘূৰি আহে যদিও ৰোগীজন দুৰ্বল হৈ পৰে। মগজুত আক্ৰমণ কৰা মেলেৰিয়া অতি বিপদজনক আৰু ই জীৱনলৈ মৃত্যু কঢ়িয়াই আনিব পাৰে। এই মেলেৰিয়াক আমি চেলেব্ৰেল বুলি জানো। সঘনে হোৱা মেলেৰিয়াৰ কাৰণে বাভলৰ আত্মঙহ বাঢ়ি যাব পাৰে আৰু ই ৰক্তহীনতা হ'ব পাৰে। ই দেহৰ কাৰণে অতি ক্ষতিকাৰক। বন্ধুসকল, এতিয়া মই আপোনালোকক জনাম মেলেৰিয়া ৰোগৰ কিছু সাৱধানতাৰ বিষয়ে। নাম্বাৰ 1, ৰাতি শুওঁতে ঔষধযুক্ত আঁঠুৱা ব্যৱহাৰ কৰিব লাগে। আনকি দিনৰ ভাগত শোৱাৰ সময়তো আঁঠুৱা ব্যৱহাৰ কৰিলে মেলেৰিয়া ৰোগৰ পৰা ৰক্ষা পাব পাৰি। নাম্বাৰ 2, থকা ঘৰৰ চৌপাশে হাবি জংঘলবোৰ কাটি পৰিষ্কাৰকৈ ৰাখিব পাৰিলে মহৰ বংশবৃদ্ধি ৰোধ কৰিব পৰা যায়। বন্ধ হৈ থকা পানীত মহে কণী দিয়ে। ওচৰ পাঁজৰৰ পুখুৰী, খাল, টিনৰ পিপা আদিত পানী জমা হোৱা ঠাইবোৰ পৰিষ্কাৰকৈ ৰাখিব লাগে। নাম্বাৰ 4, মহৰ বাবে প্ৰয়োগ কৰা ঔষধ DDT থকা ঘৰৰ বাহিৰে ভিতৰে স্প্ৰে কৰোৱাৰ ব্যৱস্থা কৰিব পাৰিলে মহৰ বংশবৃদ্ধি বহু পৰিমাণে কমি যায়। নাম্বাৰ 5, গধূলি সময়ত ঘৰৰ ভিতৰত ধূপ ধূনাৰ আৰু ধোৱাৰ ব্যৱস্থা কৰিলে মহ বহু পৰিমাণে কমি যাব। নাম্বাৰ 6, কোনোবা এজন ৰোগী মেলেৰিয়া ৰোগ হোৱা সন্দেহ কৰিলে তৎক্ষণাত চিকিৎসা গ্ৰহণ কৰাব লাগে যাতে ৰোগীজনক কামোৰা মহে আনৰ গালৈ ইয়াক সংক্ৰমণ কৰিব নোৱাৰে। বন্ধুসকল, মেলেৰিয়া ৰোগৰ বিষয়ে এইখিনিয়ে ক'লোঁ। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আৰু শেষত আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। আজিলৈ ইমানেই। থেংক ইউ।